নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছ বি নিউজ আসাম জৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে পুনৰ দৈহি যদি নতুন ভিডিঅ' ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। শিল্পী সমাজৰ বাবে পুনৰ আহিছে আন এটি দুখৰ খবৰ। খবৰটো সুধিলে হয়তো আপোনাৰো চকু পানী ওলাই পৰিব। জনপ্ৰিয় অভিনেতাজন আৰু আমাৰ মাজত নাই। অসমৰ জনপ্ৰিয় অভিনেতা ৰাজীৱ ৰাজনীশ আৰু আমাৰ মাজত নাই। ভয়ংকৰ পথ দুৰ্ঘটনাত জনপ্ৰিয় অভিনেতাজনে মৃত্যুক আঁকোৱালি লয়। এই খবৰটো বৰ্তমান সামাজিক মাধ্যমত ভাইৰেলৈ পৰিছে। জনপ্ৰিয় অভিনেতাজনৰ মৃত্যু খবৰটোৱে সঁচাকৈ মৰ্মাহত কৰি তুলিছে। আমি আমাৰ চেনেলৰ তৰফৰ পৰা জনপ্ৰিয় অভিনেতাজনৰ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ। তেখেত যদি থাকে সদায় শান্তিত থাকক। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনি। ধন্যবাদ।